আমার চ্যানেল ট্রেভেল বডিজ ক্লাব আর মই আজি আপনার লৈ আহিছো অমরজ্যোতি নার্সারিখনলৈ। এই নার্সারিখনতনো কি কি ফুল আছে, কোন আছে, কোনে সেই নার্সারিখন চোয়াচিতা করে, সকলোবোৰ মই আপনার দেখাই গৈ থাকিম। আৰু এইখন হৈছে অমৰজ্যোতি নাৰ্চাৰীখনৰ গেট। ইয়াত ধুনীয়াকৈ অমৰজ্যোতি নাৰ্চাৰী প্ৰৱেশ। ইয়াত বহুতো ধৰণৰ ফুল আৰু ফল মূলৰ পুলি বিক্ৰী হয় বুলি লিখি থোৱা আছে। ব'লক ভিতৰলৈ সোমাই যাওঁ। আৰু ভিতৰলৈ সোমাই আহি ইয়াত ধুনীয়াকৈ এটা ঘৰ দেখা পাব। ঘৰটোৰ বাহিৰত এখন ধুনীয়াকৈ পৰিপাটিকৈ এখন নাৰ্চাৰী বনাই থোৱা হৈছে। সেই নাৰ্চাৰীখনৰ ভিতৰতে আমি এতিয়া ব'লক যাওঁ। কিছুমান লতা জাতীয় উদ্ভিদ আছে আৰু ইয়াত আপোনাৰ কলচী উদ্ভিদটো আছে। এয়া চাওক, এইটো কলচী উদ্ভিদ। এইবোৰে আপোনাৰ মাংসহাৰী উদ্ভিদ বুলিও কোৱা হয়। আৰু এয়া আপোনালোকে দেখা পাইছে কাৰ্নিভৰাছ প্লেণ্ট। এই প্লেণ্টটো আপোনাৰ প্ৰথম আপোনাৰ বিচাৰি উলিয়াইছিল চাউথ ইষ্ট এছিয়া, আমেৰিকা আৰু অষ্ট্ৰেলিয়াত। আৰু আমি এতিয়া চাইছোঁ কাৰণ ইয়াতে এটা নিবনুৱা দি সঁচাকৈ মানে কাৰ্নিভৰাছ প্লেণ্টটোৱে মাংস খাই খাই পৰু এটা দি চাই আছে। এইটো চাব, ডাঙৰ পৰুৱা দিলেতো সোমাই যাইছিল খাই পেলালে। ডাঙৰ পৰুৱা খাই দিলে নেকি? অঁ, মানে এই পাতটোত ন ইয়াত পৰুৱা ডাঙৰ পৰুৱা দিলে পাতটো মেল খাই আছে, এনেকৈ জাপ খাই খাই পেলাই দিছোঁ পৰুৱা পৰুৱাবিলাক খাই। আৰু এটা দি চোৱাচোন, এইবোৰ কিমান হয় এতিয়া আপোনালোকে চাই থাকক। আমি এতিয়া এটা সৰু পৰুৱা এটা ধৰি এই কাৰ্নিভৰাছ প্লেণ্টটোত দি চাম। পৰুৱা এটা বিচাৰি মানে এইটোৰে আপোনাৰ কাৰ্নিভৰাছ প্লেণ্টটোৱে আপোনাৰ গ্ৰহণ কৰিব নে নকৰে চাই থাকক। ময়ো আচলতে এই উদ্ভিদবিধ প্ৰথমবাৰৰ বাবে জীৱনত আজি দেখা পাইছোঁ আৰু সেইকাৰণে মই বহুত এক্সাইটেড চাবৰ বাবে। অ' মা, কামুৰিব তোমাক এক্সপেৰিমেণ্ট। কিন্তু দিওঁটো দিয়া, মেল খাই থকা এটাতে দি দিয়া। ভয়তে ওলাইহে গৈছে যেন পাইছোঁ। ভয় লাগিছে, সিহঁতৰ দৌৰি আছে বৰুৱাকেইটাই খাই দিয়ে। নাই নেকি, খাই দিলে নেকি? নাই, ইয়াৰ কেইটা নোহোৱা হৈ গ'ল, পৰি গ'ল, দৌৰিলে। কৰিব চাবা দেই, সেইটো দেখিলা না, দেখিলা মেল খাই নিজে জাপ খাই থাকিলে। এয়া দেখিলে কেনেদৰে আপোনাৰ পৰুৱাটো খাই দিলে এই উদ্ভিদবিধে। এয়া চাওক আপোনালোকে, অৰ্কিড দেখা পাইছে। ইয়াত বহুত অৰ্কিড ধৰণৰ অৰ্কিড পাব আৰু সকলোবোৰ অৰ্কিডৰ বেলেগ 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 ধৰণৰ দাম হয়। এয়া দেখিছে খুব সুন্দৰ কিছুমান লতাজাতীয় ফুলপাত ইয়াত লগাই থোৱা হৈছে আৰু এয়া এভাৰগ্ৰীণ ফ্লাৱাৰ্ছ হয়। এই ফুলবোৰ আপোনাৰ ৰাখিবলৈ কিছু মানে বেলেগ ধৰণৰ যত্ন কৰি ৰাখিব লগা হয়। ইয়াত আপোনাৰ গ্ৰীণ হাউচ বনাই দিছে আপোনাৰ ওপৰৰ ছাইডত, এয়া দেখিছে। আৰু কাৰণ এই ফুলবোৰ আপোনাৰ ডাইৰেক্ট ৰ'দ পৰিলে ফুলবোৰ নষ্ট হৈ যায়।
বলকচোন, আমি এতিয়া এই নাৰ্চাৰীখন চোৱা চিতা কৰা কৰ্মচাৰী দাদা এজনৰ লগত কথা পাতোঁ। মই বৰ বিশেষ নাজানো আৰু দেই কৰ্মচাৰী আছিলে। আপুনি ইয়াতে কেতিয়াৰ পৰা কৰি আছে, মানে নাৰ্চাৰীখনত কাম? তিনি বছৰ হৈছে। আৰু নাৰ্চাৰীখন বছৰ হৈছে আমাৰ, এইখন আছে আজি আপোনাৰ 27 বছৰ হ'ল। মেলেং গাঁৱত আছে এই নাৰ্চাৰীখনৰ। আসল মেইন মালিকজন ক'ত থাকে? প্ৰশান্ত খাওঁ। প্ৰশান্ত খাওঁ। মেলেং গাঁৱত ইয়াতে কি কি ধৰণৰ মানে ফুল পোৱা যায়? মানে চব ধৰণৰ অৰ্কিড আপোনালোকে কেনেকৈ মানে যত্ন কৰে? অৰ্কিডবোৰটো চাগে ইমান আইডিয়া নাই এইবিলাক কেনেকৈ আহে। আৰু ইয়াতে ডেইলি মানে আহেনে কাষ্টমাৰ? কেনেকুৱা মানে চেলবিলাক? মানে আগতে যিখন আছিল মানে তাতকৈ মানে ইয়াতে বেছি ভাল হৈছে? ইয়াতে চাগে মেইনলি মানে হাইৱেৰ কাষত হোৱাৰ কাৰণে বেছি সুবিধা হৈছে চাগে ন? আৰু আপোনাৰ লগত আৰু কোনোবা মানে কৰ্মচাৰী কোনোবা আছেনে? আছে, ঠিক আছে। আপোনাৰ নামটো কি? মোৰ নাম অনিল বৰবৰা। অনিল বৰবৰা। বাইপাছ পাৰ। প্ৰাইচবিলাক অলপ কৈ দিব নেকি, কোনটোৰ এটা দুটামানৰ মানে প্ৰাইচবিলাক কেনেকুৱা হয়? এইডাল এইডালটো মানে চিৰ সেউজীয়া হয় ন? সদায় হৈ থাকিব। বনচাই অঁ কিমানমান হ'ব এইডালৰ প্ৰাইচটো? 450 এইডালত। মানে এইটো যত্ন লোৱাৰ কাৰণে কিবা বেলেগ প্ৰচেছ আছে নেকি? নহয় মানে এনেকুৱা কিবা সাৰ চাৰ কিবা দিব লাগিব? সাৰ নালাগে, এইটো কোকো পিজ্জা দিয়ে এনেকুৱা মানে শুকান বস্তু থয় এই বস্তুটো। অঁ অঁ, এইটো গছপাত এনেকুৱা বস্তু দি কৰে। অঁ অঁ অঁ, এইবিলাক এন্থৰিয়াম এইবিলাকো তেনেকেই কৰে তাৰমানে। এইবিলাকো মাটিত দিলে ইমান হেৰি নহয়, এনেকুৱা বস্তু শুকান বস্তুত আহে। এয়া পানীটো কম লাগে। অঁ, এইডাল মই নতুনকৈ দেখিছোঁ, এইডাল কি হয়, এইডাল নামটো? এইটো আপোনাৰ হেৰি বৰমালিয়াত বুলি কয়। বৰমালিয়াত? অঁ, এইটো ছিজনেল হয়নে নে পাৰ্মানেণ্ট হয় ন? ঠিক আছে। বহুত মানে কিমান বিধ মানে আপুনি জানেনে, কিমান বিধ মানে ফ্লাৱাৰ আছে? এনে হিচাপ নাই। অঁ, হিচাপ নাই। অঁ, বেলেগ বেলেগ আহি থাকে চাগে? ক'ৰ পৰা আহে ফ্লাৱাৰবিলাক? আমাৰ বেছি আহে আপোনাৰ জাগিৰোডৰ পৰা। জাগিৰোডৰ পৰা আহে? ডেফোডিল আছে। কোনে আনিব যায় বস্তুবিলাক তাৰে পৰা? মালিকে নিজে গৈ লৈ আহে। আৰু ইয়াতে আহি অনাৰ পিছত আপোনালোকে চোৱা চিতা কৰে? ইয়াত বিক্ৰী কৰাৰ কাৰণে? অঁ অঁ, ঠিকে আছে, ধন্যবাদ দেই, লগ পাই ভাল লাগে। আৰু লগতে এই তাপবিলাকো চাগে দি দিয়ে ন? এইখিনি মানে কিমানখিনি এৰিয়া কিমান আছে? এইখিনি মানে গোটেই মানে নাৰ্চাৰীখন কভাৰ কৰিছে? তিনি কঠামান আছে। ঠিক আছে বাৰু, মই চাওঁ নাৰ্চাৰীখন। আৰু এইবিলাক কি হয় দাদা? হেৰি কৰে এই মানি প্লেণ্ট জাতীয় যিখিনি লতা, অঁ অঁ, সেইখিনিৰ কাৰণে ষ্টেণ্ড এডাল। অঁ, মানি প্লেণ্টৰ কাৰণে? অঁ, মানি প্লেণ্টবিলাক লগোৱাৰ কাৰণে এনেকুৱা দিয়ে নেকি? অঁ, ঠিকে আছে, আজিয়ে দেখিলোঁ মই। এইটো ফুলৰ নাম কি হয়? অঁ, কেবেজ। এইটোতো এয়া দেখিছে আপোনালোকে, কেবেজ ফ্লাৱাৰ। খুব ধুনীয়া কিছুমান ফ্লাৱাৰ ইয়াতে মই আজি দেখা পাইছোঁ। আৰু এই কেবেজ ফ্লাৱাৰ, এই ফল মূলৰ পুলিবোৰতো ৰ'দতো কোনো ধৰণৰ অনিষ্ট নহয়, ৰ'দ পালে খুব সুন্দৰকৈ আৰু বাঢ়িব পাৰে। কিন্তু কিছুমান ফ্লাৱাৰ আছে যিবোৰ আপোনাৰ সূৰ্যৰ ৰশ্মিটো ডাইৰেক্ট পৰিলে বেয়া হৈ যায়, যাৰ বাবে ইয়াত দুইটা ছাইডে দুটা গ্ৰীণ হাউচ বনাই দিছে, যাতে কোনো ধৰণৰ মানে বেয়া ৰশ্মি আহিলে বা কোনো ধৰণৰ মানে বতাহ বৰষুণ বেছিকৈ পৰিলে এই ফুলবোৰ যাতে নষ্ট নহয় তাৰ বাবে। এতিয়া বস্তুটো মানে কোমলকৈ ৰাখিব মোক দিবচোন তেনেহ'লে।
আজি লৈ যাবা মই লৈ যাম বাহিৰে গা 1 কেজি 15 টকা ন মাটি তো লৈ যাবা মাটি মাটি ঘৰ আছে আমু হে হাড়টো লাগিছিল ও হাড়টো হাড়টো 1 কেজি 15 টকা নেকি এইটো কি নাম কি কাজ আছে বন্ধুসকল বিৰাতে ধুনীয়া এখন নার্সাৰি হয় এই অমৰজ্যোতি নার্সাৰিখন ইয়াত আপোনালোকে সকলো ধৰণৰ গছপুলি পাব আপোনাৰ সিজনেল আৰু আপোনাৰ পার্মানেন্ট সকলো ধৰণৰ আৰু উইন্টাৰ সিজন আৰু মানে সামাৰ সিজন সব ধৰণৰে আপোনালোকে গছপুলি পাব সো এবাৰ আহি ইয়াত চাই যাওক আমি তো ইয়াতে আহি বিৰাত ভাল পাইছো আৰু ইয়াৰে সিন হিচাপে এডাল এডাল সকলোৱে গছপুলি লৈ যোৱাৰ চেষ্টা কৰিম আৰু আপোনালোকেও ইয়াতে আহক খুব কম দামতে আপোনালোকে গছপুলিবোৰ কিনিব পাব 20 টকাৰ পৰা আপোনাৰ আৰম্ভ কৰি 1500 2000 টকালৈকে ইয়াত গছপুলিবোৰ আছে সো ইয়াতে আহি এবাৰ আপোনালোকে চাই যাওক আৰু এই অমৰজ্যোতি নার্সাৰিখন খুব সুন্দৰ এটা লোকেশনত আছে মানে টিয়কৰ পৰা যদি আপোনালোকে আহে বা যোৰহাটৰ সাইডৰ পৰা আহে আপোনালোকে এটি ৰোডত নামিব লাগিব এখিনি কাকোজান বুলি কয় সো যোৰহাটৰ কাকোজানৰ এটি ৰোডত থকা এই নার্সাৰিখন আপোনালোকে যদি ইচ্ছা কৰে এবাৰ চাই যাব পাৰে আৰু ইয়াৰ পৰা আপোনালোকে গছপুলি আৰু ফল মূলৰ পুলি ক্ৰয় কৰিব পাৰে সো আমাৰ এতিয়া হৈ গ'ল নার্সাৰিখন চোৱা আপোনালোকেও চাগে নিশ্চয় ভাল পালে নার্সাৰিখন চাই সো আমি সকলোৱে এটা এটা পুলি লৈছো এটো আপোনালোকে দেখা পাইছে এটো মই এটা লিলিয়াম লৈছো যেহেতু এই অমৰজ্যোতি নার্সাৰিখনত ফার্স্ট টাইম আহিছো সেইভাবে এটা ইয়াৰ পৰা সিন হিচাপে এটা লিলিয়াম ফুল লৈ লৈছো আৰু আপোনালোকে যদি ভাল পাইছে এই চেনেলটো চাই তেনেহলে লাইক শেয়ার সাবস্ক্রাইব কৰি দিব আৰু অমৰজ্যোতি নার্সাৰিলৈ এবাৰ ভিজিট কৰিব এটা বিৰাট ধুনীয়া ধুনীয়া সিজনেল আৰু অর্কিড বেলেগ বেলেগ ধৰণৰ আপোনালোকে ফুল পাব সো আজিলৈ তেন্তে আহোঁ।